উলায়া, বিদেশী খেদুগৈ উলায়া। নাম কীৰ্তনৰ আৰ্হিৰ মাজেৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা। এই দৃশ্য মাজুলীৰ কমলাবাৰীৰ। প্ৰতিবাদে শ্লোগানেৰে নহয়, নাম কীৰ্তনৰ আৰ্হিত পদ গাই প্ৰতিবাদ সাব্যস্ত কৰিলে কমলাবাৰী আঞ্চলিক ছাত্ৰ সন্থাই। হাতত তাল দুটাৰা বজাই ত্ৰিশ ঘণ্টীয়া অনশনত বহিল প্ৰতিবাদী সংগঠনটো। সোমবাৰে উৰে নিশা এনেদৰেই নাম কীৰ্তনৰ আৰ্হিত প্ৰতিবাদ কৰি নাগৰিকত্ব সংশোধনীৰ বিৰোধিতা কৰিলে ছাত্ৰ সংগঠনটোৱে। মাজুলীৰ পৰা সঞ্জিত অসম, নিউজ 18, অসম নৰ্থ ইষ্ট।